হ্যালো বন্ধুসকল, কি খবৰ? আশা কৰোঁ ভালে আছে। বৰ্তমান আপোনালোকৰ আশীৰ্বাদত ময়ো ভালেই আছোঁ। খেতি বাতি কেনেকুৱা হৈছে? পানী দুনি হৈছে নে হোৱা নাই? আমাৰ ইয়াত খেতি বাতি হৈ গ'ল। এতিয়া অৰিয়ামঘাট অঞ্চলত যদি কাৰোবাক কঠীয়া দৰকাৰ হৈছে, তো কঠীয়া নিবৰ কাৰণে মোক কণ্টেক্ট কৰিব পাৰে। আমাৰ ইয়াত মানে বহুত কঠীয়া বাচি গ'ল, তো আপোনালোক যদি কাৰোবাক দৰকাৰ হৈছে মোক কণ্টেক্ট কৰিব। কিন্তু বহুত বেছি দিনলৈ নাৰাখোঁ, কিয়নো কঠীয়াতলিডোখৰো ৰুব লাগিব। গতিকে যদি কাৰোবাক দৰকাৰ হৈছে সোনকালে সোনকালে কণ্টেক্ট কৰিব আৰু লৈ যাব পাৰিব।